Hello dear students, এটা বিশেষ কোয়ারিজ তোমালোকৰ ফালৰ পৰা সদায় আহি থাকে। ইয়া হৈছে যে আমাৰ বহুত ষ্টুডেণ্টে বা আমাৰ বহুত এছপিৰেণ্টে ইতিমধ্যে যি আমাৰ অসম ফৰেষ্টৰ ফিজিকেল যি টেষ্ট মানে আমাৰ যি PST PET চলি আছে সেয়া সম্পূৰ্ণ কৰিলে আৰু আমি অসম চৰকাৰৰ যি তৎপৰতা সদায় দেখা পাওঁ আমি আশা কৰিব পাৰোঁ যে ইয়াৰ ৰিজাল্ট বহুত সোনকালে আহি যাব। আৰু ইতিমধ্যে আমি সকলোৱে জানো যে অসম চৰকাৰৰ যি পুলিচ বা আৰক্ষী বিভাগৰ যি SLRPB ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ যি মানে জেল ৱাৰ্ডেন আৰু এক্সাইজ বা কনষ্টেবলৰ যি এডমিট কাৰ্ড সেয়াও দিয়া হৈ আছে। মানে তাৰ বাবেও যি PST বা PET সেয়া কিন্তু কিছুদিনমান পিছতে আৰম্ভ হৈ যাব। বিষয়টো হৈছে যে আমি এই ফিজিকেল মানে PST বা PET যিসকল এছপিৰেণ্টে পাছ কৰিম এই পৰ্যায়টো পাছ কৰাৰ পিছত আমাৰ দ্বিতীয়খন পৰ্যায় আমি কেনেকৈ উত্তীৰ্ণ হ'ম। দ্যাট মিনছ আমাৰ মই যদি ফৰেষ্টৰ এক্সাম্পলটোকে যদি মই ধৰি লওঁ আমাৰ কিন্তু প্ৰথমতে আছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, ফৰেষ্ট গাৰ্ড এণ্ড APFৰ কনষ্টেবলৰ কাৰণেও আছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট, ড্ৰাইভাৰ কনষ্টেবল এণ্ড ড্ৰাইভাৰৰ বাবেও আছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট। বাট এই সকলোবোৰ পৰ্যায়ৰ পিছতে যিটো আমাৰ নেক্সট পৰ্যায় সেইটোৱে কিন্তু আছে আমাৰ ৰিটেন এক্সাম। দ্যাট মিনছ আমি বিগত সময়বোৰত এনেকুৱা বহুত দেখিলোঁ যে ফিজিকেলততো আমি বহুত ভাল আমি প্ৰদৰ্শন কৰি আহোঁ বা বহুত ভাল আমাৰ ৰিজাল্ট আহে, বাট আমি ক'তবা নহয় ক'তবা গৈ ৰিটেন এক্সামত বা আমি যেতিয়া লিখিত পৰীক্ষাত বহোঁ তেতিয়া কিন্তু আমাৰ ফলাফলটো আমি সেইভাৱে আমি কিন্তু অৰ্জন কৰিব নোৱাৰোঁ বা আমি ফলাফলটো আনিব নোৱাৰোঁ, যাৰ বাবে আমাৰ যি পৰীক্ষা সেই পৰীক্ষাত আমি উত্তীৰ্ণ হ'ব নোৱাৰোঁ। আৰু এয়া বহুত বাস্তৱ এটা কথা। আজিৰ এই ছেশ্যনত মই তোমালোকক সেইখিনি টিপছ দিবলৈ চেষ্টা কৰিম যে কেনেকৈ আমি ৰিটেন পৰীক্ষাত পাছ কৰিব পাৰোঁ বা ৰিটেন পৰীক্ষাৰ বাবে আমি কেনেকৈ প্ৰস্তুতি ল'ম আফটাৰ PST বা PET। বিষয়টো এনেকুৱা যে আমি ৰাতিপুৱা মানে মৰ্নিং টাইমত আমি ফিজিকেলৰ কাৰণে মাঠত আমি গৈ আছোঁ, ফিল্ডত আমি গৈ আছোঁ। যোৱাকালি Adda247 নৰ্থ ইষ্টেও আমি ফিল্ডত আছিলোঁ আমাৰ ষ্টুডেণ্টসকলৰ লগত, য'ত 100+ ষ্টুডেণ্টে ট্ৰেইনিং লৈ আছে। আৰু ইভিনিং টাইম যিটো আমাৰ হয় ইভিনিং টাইমতো কিন্তু আমি ফিল্ডত আমাৰ লং জাম্প, হাই জাম্প বা আমাৰ যি ৰানিং সেইবোৰ আমি প্ৰেক্টিছ কৰোঁ। এতিয়া মৰ্নিং বা ইভিনিঙত এই মানে ফিজিকেল প্ৰেক্টিছৰ পিছত আমাৰ হাতত যি টাইম থাকে তাক আমি সঁচাকৈ দিব লাগে আমাৰ ৰিটেন পৰীক্ষাৰ বাবে। কাৰণ এই পৰীক্ষাবোৰত আমি যদি পাছ কৰিব লাগে ফিজিকেলৰ লগে লগে আমাৰ ৰিটেন পৰীক্ষাটো হৈছে চবতকৈ ডাঙৰ এটা পৰ্যায়, আৰু আপুনি ফিজিকেল ভালকৈ পাছ কৰিলে তাৰপিছত যদি ৰিটেন পাছ কৰিব নোৱাৰে আপোনাৰ বহুত বেছিকৈ বেয়া লাগিব, হয়নে? এনেকুৱাটো বহুত সময় হৈ থাকে। অ'কে, এতিয়া ৰিটেন পৰীক্ষাৰ বাবে আমাৰ কি জানিব লাগে? আমাৰ সদায় যিকোনো এটা পৰীক্ষাৰ আমি যেতিয়া ৰিটেন পৰীক্ষা দিবলৈ যাওঁ আমাক আগত সদায় জানিব লাগে এক্সামটোৰ চিলেবাছ। আমি আগত সদায় জানিব লাগে এক্সামটোৰ চিলেবাছ, যে এই ৰিটেন পৰীক্ষাৰ চিলেবাছটো কি আছে। তাৰপিছত জানিব লাগে প্ৰিপাৰেশ্যন টিপছ, যে মই কেনেকৈ প্ৰিপাৰেশ্যন কৰিম, মই মোৰ সময়টো কেনেকৈ মই ইউটিলাইজ কৰিম চ' ডেট মোৰ ৰিটেনৰ প্ৰিপাৰেশ্যন ভালকৈ হয়। থাৰ্ডলি হয় প্ৰেক্টিছ এণ্ড ৰিভিজন। তাৰপিছত ডাইৰেক্টলি হয় আমাৰ এক্সাম চেণ্টাৰ বা আমি ডাইৰেক্টলি এক্সামত এপিয়াৰ কৰোঁ। চিলেবাছ আমাৰ কি আছে বা আমি এক্সাম পেটাৰ্ণটো আগত যদি আমি এবাৰ চাই লওঁ, আছাম ফৰেষ্টৰ এক্সাম পেটাৰ্ণ আছে যদি আমি কওঁ ফাৰ্ষ্ট অফ অল অবজেক্টিভ টাইপ কুৱেশ্যনছ থাকিব, মানে MCQ বেছড। 100খন মাল্টিপল চইচ কুৱেশ্যন দিব য'ত কুৱেশ্যনৰ ষ্টেণ্ডাৰ্ড ইজি টু মডাৰেটে থাকিব। আমি যিহেতুকে বিগত সময়ৰ যি ৰাতি 10টা বজাৰ যি আমাৰ ছেশ্যন আমি বিগত বছৰৰ আমি কুৱেশ্যন পেপাৰবোৰ সমাধান কৰি আছোঁ, আমি চাইছোঁ যে কেনেকুৱা টাইপৰ কুৱেশ্যন আহে আৰু এইবোৰ আহে আমাৰ জেনেৰেল নলেজ বা হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি বা কাৰেণ্ট এফেয়াৰ্ছ, জেনেৰেল নলেজ, আছাম জিকেৰ পৰা আমাৰ ইজি টু মডাৰেট লেভেল অফ কুৱেশ্যনছ। টাইম ডিউৰেশ্যন টু সলভ দ্য কুৱেশ্যন পেপাৰ যদি আমি ক'বলৈ যদি যাওঁ আমাক সময় দিয়া হ'ব 3 ঘণ্টা। এণ্ড দ্য কুৱেশ্যন পেপাৰ উইল বি থাকিব আমাৰ অসমীয়া, বড়ো, বেংগলী আৰু ইংৰাজী, এইকেইখন লেংগুৱেজত।
সো এক্সাম প্যাটার্নটো তো আমি গম পাই গ'লো ছাৰ, 100খন মাল্টিপল চইচ কুৱেশ্যনছ আমি ফিজিকেলটো পাছ কৰিম, তাৰপিছত ৰিটেনটোও পাছ কৰিব লাগিব। 100 মাল্টিপল চইচ কুৱেশ্যনছ মানে এইটো হিউজ। আমাৰ চিলেবাছ কি আছে এইটো পৰীক্ষাৰ বাবে ৰিটেনৰ? এলিমেণ্টাৰী এৰিথমেটিক মিনছ মেথছ, আমি মেথছ বুলি ইয়াক ইন শ্বৰ্ট জানো। ইংৰাজী আছে, ৰিজনিং আছে, আৰু আছাম হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, ইকনমিক্স, যিটোক আমি জেনেৰেল নলেজৰ বা জেনেৰেল ষ্টাডিজৰ পাৰ্টৰ পৰা ধৰিব পাৰোঁ, লগতে জেনেৰেল এৱাৰনেছ বা আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ পাৰ্ট। ছাৰ ইয়াৰ বাবে আমি কেনেকৈ প্ৰস্তুতি ল'ম? প্ৰস্তুতি লোৱাৰ বাবে তোমালোকে সদায়, মই বাৰে বাৰে কৈ আছো, এতিয়া ইয়াত পলিটি দিয়া আছে, কোনোবাই যদি এতিয়া এম লক্ষ্মীকান্তৰ কিতাপ পঢ়া ষ্টাৰ্ট কৰি দিয়ে ফৰ আছাম ফৰেষ্টৰ এক্সাম বাবে, তেনেহ'লে কিন্তু তেওঁ মিছলিড হৈ আছে বা তেওঁ কিন্তু ভুল পথৰে যাবলৈ আগবাঢ়িছে। আমি ইয়াত নৰ্মাল যি আমাৰ জি কে বুকছখিনি আছে, লুচেন জি কে হওক, আৰিয়ান জি কে হওক, বা তেনেকৈ মনোৰমা জি কে হওক, আমি সেই জি কে বুকবোৰ পঢ়িব লাগিব। নৰ্মাল জি কে যিটো আমাৰ বেছি যিখিনি আণ্ডাৰষ্টেণ্ডিং, সংবিধানৰ যিখিনি ধাৰণা, জিঅ'গ্ৰাফি বুলি কোৱাৰ লগে লগে অসমৰ ভূগোল বা আমাৰ ভাৰতৰ যি ফিজিঅ'গ্ৰাফিক ডিভিজন, নদ নদী, পাহাৰ পৰ্বত, আমাৰ বন জংঘল, বা আমাৰ যি নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেঞ্চুৰী, যিবিলাক ষ্টেটিক ফেক্ট, আমি সেইবোৰ জানিব লাগিব। যেতিয়া আমি হিষ্ট্ৰীৰ কথা ক'ম, মোগলৰ বিষয়ে বা আমাৰ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বা আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰাম, অসমৰ মধ্যযুগৰ অসম, অতীত যুগৰ অসম, লগতে আমাৰ স্বাধীনতাৰ সময়ৰ অসম, সেই বেচিক নলেজখিনি আমি জানিব লাগিব। স্ট্যাটিক জিকে আমাৰ ইম্পৰ্টেণ্ট নেশ্যনেল হাইৱেজ, ইম্পৰ্টেণ্ট ব্ৰিজেছ, ইম্পৰ্টেণ্ট যদি আমি কওঁ ডেমছ, নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেঞ্চুৰী, এইবোৰ আমি জানিব লাগিব জেনেৰেল নলেজৰ ফালৰ পৰা। কাৰেণ্ট এফেয়াৰ্ছ আমি ছেগমেণ্ট ৱাইজ লাষ্ট 1.5 years, 1.5 বছৰৰ এৱাৰ্ডৰ ক্ষেত্ৰত বেলেগকে, স্কিমৰ ক্ষেত্ৰত বেলেগকে, ডিফেন্সৰ ক্ষেত্ৰত বেলেগকে আমি বেলেগে বেলেগে পঢ়িব লাগিব। লগতে জেনেৰেল ইংলিছ, ইয়াত বহুতে অলপ ভয় খাই যায় ইংৰাজীৰ কথা যেতিয়া আহে। বেচিক যি গ্ৰামাৰ, বেচিক গ্ৰামাটিকেল পাৰ্ট, নেৰেশ্যন, ভইচ চেঞ্জ, সেন্টেন্স এৰেঞ্জমেণ্ট বা প্ৰিপজিশ্যন, আমাৰ যিটো আমাৰ যদি আমি কওঁ পাৰ্টছ অফ স্পীচৰ কনচেপ্ট, আমি অলপ পঢ়িব লাগিব। মেথছৰ ক্ষেত্ৰত নাম্বাৰ ছিষ্টেম, প্ৰফিট এণ্ড লছ, আমাৰ এভাৰেজ, ৰেচিঅ' প্ৰপৰ্শ্যন, আমাৰ টাইম ৱৰ্ক এণ্ড ডিষ্টেঞ্চ, টাইম ৱৰ্ক এণ্ড লেবাৰ, আমাৰ যদি আমি কওঁ এই যিবোৰ বেচিক প্লেচ, ৰিজনিঙৰ ক্ষেত্ৰত কোডিং ডিকোডিং, নাম্বাৰ সিৰিজ, লেটাৰ সিৰিজ, ডাইৰেকশ্যন টেষ্ট, ব্লাড ৰিলেশ্যন, আমি যদি কওঁ সিটিং এৰেঞ্জমেণ্টৰ বেচিক পাৰ্টবিলাক, এইবিলাকৰ পৰা কুৱেশ্যন থাকিব। চ' বন্ধুসকল, আমি এতিয়াৰে পৰা আমি নিজে ডিচাইড কৰিব ল'ব লাগিব যে আমি ফিজিকেলটো প্ৰেক্টিচ কৰি আছোঁ, বাট এট দ্য ছেম পইণ্ট অফ টাইম আমি কিন্তু নিজক ৰিটেন এক্সামৰ বাবেও প্ৰস্তুতি কৰাই ল'ব লাগিব। কাৰণ এনেকুৱা বহুত ষ্টুডেণ্ট পাবা যিসকলে এটা টাইম ফিজিকেল কৰি আছে, এটা টাইম ৰিটেনৰ বাবে প্ৰস্তুতি লৈ আছে, তেওঁলোকৰ কিন্তু চিলেকশ্যনৰ চান্সটো আমাতকৈ আৰু বেছি বাঢ়ি যায় যিসকলে অকল ফিজিকেলৰ বাবে দৌৰি আছে। আমি অসমৰ যিমানে গাঁৱে ভূঞে নাথাকোঁ কিয়, আমি আজি ডেটত আমাৰ ইমান আমি হেল্প পাই আছোঁ, Adda247 নৰ্থ ইষ্টে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে আমি কিন্তু ফ্ৰী ক্লাছ ইউটিউবত প্ৰভাইড কৰি আছোঁ তোমালোকৰ প্ৰিপাৰেশ্যনৰ বাবে। মই ৰাতিপুৱা 9 AM কাৰেণ্ট এফেয়াৰ্ছৰ ক্লাছ কৰাওঁ, ৰাতি 10 PM মই প্ৰিভিয়াছ ইয়াৰ্ছ কুৱেশ্যন পেপাৰ, প্ৰেক্টিছ ছেট, মক টেষ্ট আৰু MCQ ছেশ্যনবোৰ কৰাই থাকোঁ। তোমালোকে ফৰেষ্টৰ এক্সামৰ কাৰণে যিসকলে ফৰ্ম ফিল আপ কৰিছা, তেওঁলোকে পুলিচৰ বাবেও কৰিছা। তোমালোকে যদি ৰিটেনৰ বাবে প্ৰস্তুতি লোৱা, এইটো তোমালোকক পুলিচৰ কনষ্টেবল বা APRO বা জেল ৱাৰ্ডেন, এক্সাইজ কনষ্টেবল, এইবিলাক পৰীক্ষাতো বহুত হেল্প কৰিব। কাৰণ চিলেবাছটো মোৰ অৰ লেছ ইংলিছ, মেথছ, ৰিজনিং, কাৰেণ্ট এফেয়াৰ, জেনেৰেল এৱাৰনেছ, বাকী আছাম হিষ্ট্ৰী, জিঅ'গ্ৰাফী, পলিটি, এইবোৰ আল্টিমেটলি ছেম। ডেট মিনছ আমাৰ প্ৰিপাৰেশ্যনটো ল'ব লাগে ওৱান টাইম। এইকাৰণে আমি সদায় কওঁ যে কম্পিটিটিভ পৰীক্ষাৰ বাবে আমি সদায় নিজক প্ৰিপাৰেশ্যনৰ মাজত ৰাখিব লাগে, চ' ডেট আমাৰ পৰা প্ৰিপাৰেশ্যনটো আঁতৰি নাযায় যেতিয়ালৈকে আমি চাকৰিটো নাপাওঁ। চ' বন্ধুসকল, এয়া আছিলে আজিৰ এক বিশেষ বিষয় যে আমি কেনেকৈ প্ৰস্তুতি ল'ম ৰিটেন পৰীক্ষাৰ বাবে। চিলেবাছ আমি দেখিলোঁ, এক্সাম পেটাৰ্ণ আমি দেখি ল'লোঁ, আৰু কেনেকৈ পঢ়িব লাগিব, কোনবোৰ বিষয় পঢ়িব লাগিব, আৰু সদায় মই ক'ম যে বেচিক বুক, এইবোৰ পৰীক্ষাৰ বাবে কোনো চিভিল ছাৰ্ভিচৰ বুক লৈ আহি পঢ়িলে নহ'ব। বেচিক যিবিলাক বুকছ আছে আমাৰ NCERT কোৱা, বা আমাৰ নৰ্মাল GK বুক, বা আমাৰ ক্লাছ 9, 10, 11, 12 মেথছৰ বুক, সেইবিলাকৰ পৰা আমি পঢ়িব লাগে। আমি নৰ্মাল পইণ্টছবোৰ আমি কমপ্লিট কৰিব লাগে। আৰু এই গোটেইবোৰ যদি চিন্তা তোমালোকে দূৰ কৰিব বিচাৰা, তেনেহ'লে তোমালোকৰ বাবে আমিও এটা ব্যৱস্থা লৈ আহিছোঁ। এয়া হৈছে আছাম পুলিচ বেটছ, যি বেটছৰ প্ৰাইচ
আফটাৰ তোমালোকে যদি ডিছকাউণ্ট কুপন কোড Y225 ইউজ কৰা হয়তোবা 1300 টকাৰ পৰা 1400 টকাৰ ভিতৰত তোমালোকৰ এডমিশ্যন হৈ যাব। ইয়াত তোমালোকে কি কি পাবা? মক টেষ্ট পাই যাবা, ই বুক পাই যাবা, লগতে লাইভ ক্লাছ তোমালোকে পাই যাবা, লগতে তোমালোকে পাবা যদি লাইভ ক্লাছ এটেণ্ড কৰিব নোৱাৰা ৰেকৰ্ডেড ক্লাছেছ চাব পাৰিবা। ইয়াত আমাৰ শিক্ষকে তোমালোকক প্ৰত্যেকটো ছাবজেক্টৰ একদমবাৰে জিজ তোমালোকক একদম হাতত ধৰাই কিনে শিকাই দিব। সো বন্ধুসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তোমালোকে এই বেচৰ লিংকটো পাই যাবা। যোনে যোনে ভাবা যে এনৰোল কৰিলে মোৰ কিবা সুবিধা হ'ব, মই পাছটো কৰিব পাৰিম, মই চাকৰিটো পাম, তেওঁলোকে নিশ্চয়কৈ এনৰোল বা এডমিশ্যন কৰি ল'বা। সো বন্ধুসকল এয়া আছিলে আজিৰ মূল বিষয়। ফাৰ্দাৰ তোমালোকে যদি এই পুলিচ বা আমাৰ যিবোৰ পৰীক্ষা আছে সেই আপকামিং পৰীক্ষাবোৰৰ বাবে যদি বিশেষকৈ তোমালোকে জানিব বিচাৰা মোক gautam.dotto@adda247.com মেইল কৰিব পাৰা। আদাৰৱাইজ মোৰ ফোন নম্বৰ 9957176761 নম্বৰত মোৰ লগত যোগাযোগ কৰিব পাৰা মেছেজ কৰি। সো থ্যাংকস ফৰ ওয়াচিং মাই সেশন। আশা কৰিছো এই সেশনৰ পৰা তোমালোকে বহুখিনি উপকৃত হবা। যদি এই সেশনটো তোমালোকক উপকৃত কৰে বা তোমালোকৰ ভাল লাগে নিশ্চয়কৈ লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ। হোপ ইউ অল এনজয়িং দ্য সেশন আৰু অল দ্য ভেৰি বেষ্ট তোমালোকৰ আপকামিং পৰীক্ষাৰ বাবে। ধন্যবাদ।